Hello guys, আজি কেইটামান নিউ ৰিকুৱাৰমেণ্টৰ বিষয়ে ক'বলৈ আহিছোঁ নটিফিকেশ্যন আহিছে আসাম মানে যিসকলে মাষ্টাৰ্ছ এপিয়াৰিং অৰ মানে মাষ্টাৰ্ছ পষ্ট গ্ৰেজুৱেশ্যন কমপ্লিট হ'ল সেই মানে তেওঁলোকে স্লেট আৰু নেট এপ্লাই কৰিব পাৰে আৰু যিসকলে মানে মাষ্টাৰ্ছ কৰা নাই বা এপিয়াৰিং হোৱা নাই সেইসকলৰ কাৰণে কেইটামান ৰিকুৱাৰমেণ্ট আহি আছে আৰু সেইকেইটা মানে যিটো আসাম পুলিচৰ লগত জড়িত আৰু যিসকলে এবাৰ আসাম পুলিচৰ মানে হেৰিকৈ ক্ৰেক কৰিব নোৱাৰে চ' সেইসকলৰ বাবে আকৌ সুযোগ আহিছে সুবৰ্ণ সুযোগ চ' লেটছ discussing about the notification. First of all, type assamcareer.com, then scroll down. Side up pare Assam Police Recruitment 2023 কি আছে গেট 4 পোষ্ট আছে 928 মানে 928টা আছে আৰু ইয়াৰ বাবে কি লাগে মই কম ইয়াৰ আগতে আৰু এটা এক্সাৰসাইজ ডিপাৰ্টমেণ্টৰ আহিছে 2023 মানে এইটো ফেজৰ মানে নতুন ভেকেন্সি ওলাইছে আৰু ইয়াত পোষ্ট আছে 222টা 222টা পোষ্ট আছে চ' ইয়াৰ কাৰণে কি লাগিব জনাম আৰু এটা আছে এইটো পিজন ডিপাৰ্টমেণ্ট ৰিক্ৰুইটমেণ্ট 2023 এইটো 32টা এছিষ্টেণ্ট জেইলৰ ভেকেন্সি আছে মানে 32টা পোষ্ট আছে আৰু এটা আছে এইটো কি হয় এইটো নালাগে চ' এই তিনিটা বিষয়ে আলোচনা কৰিম কি লাগে প্ৰথমতে আহিলে আসাম পুলিচ ৰিক্ৰুইটমেণ্ট 2023 পোষ্ট আছে 928টা গেট মানে এইটো ফৰ্থ গেট হয় চ' এইটো ক্লিক হিয়াৰ এণ্ড ইয়াৰ কাৰণে কি লাগে সবিশেষ জনাই আছোঁ ৱেইট এণ্ড চি এইটো মানে সেই আসাম এইটো অনলাইন এপ্লিকেশ্যনটো আৰম্ভ হ'ব ফৰ্ম ফিল আপটো আৰম্ভ হ'ব 10 তাৰিখৰ পৰা জানুৱাৰী 10 তাৰিখৰ পৰা আৰু ফৰ্ম ফিল আপ ছাবমিশ্যনৰ লাষ্ট ডেট হৈছে ফেব্ৰুৱাৰী 8 তাৰিখে অলপ notification পঢ়িছোঁ Assam Police has released an employment notification for the recruitment of 928 Gate 4 posts under Assam Police, Assam Commando Battalions, DGCD and CGHG, Assam and Fire and Emergency Services. এইকেইটা আণ্ডাৰত হ'ব মানে এইকেইটা পোষ্ট থাকিব কামাণ্ডো বেটেলিয়ন হ'ব DGCD হ'ব এটা আসাম পুলিচ আণ্ডাৰত আৰু পোষ্টটোৰ নাম হৈছে ফৰ্থ গেট মানে সেইটো হ'ব নেম অফ পোষ্ট গেট 4 এইটো ফৰ্থ গেটৰ হ'ব আৰু পোষ্ট আছে 928টা অলৰেডি কোৱা হৈছে আৰু আসাম পুলিচৰ আছে 928টাৰ ভিতৰত আসাম পুলিচ আছে 458টা আসাম কামাণ্ডো বেটেলিয়ন 360 মানে 360টা পোষ্ট আছে আৰু DGCD and CGHG আসাম এইটো 97টা পোষ্ট ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচৰ কাৰণে 13টা পোষ্ট আছে আৰু এইটো পে কিমান দিব লাগিব সেইটো আছে এটেণ্ডেঞ্চ মানে এইটো পে মানে হেৰিটো কিমান দৰমহা দিব সেইটো পে স্কেলটো দিয়া আছে 12,000 পৰা 52,000 আৰু গেট পে 4,400 আৰু অদাৰ পোষ্টৰ কাৰণে 12,000 পৰা 52 গেট পে 3900 দেন আৰু ইয়াৰ কাৰণে এলিজিবিলিটি মানে কি মানে কোৱালিফিকেশ্যন কি লাগিব candidates must be Indian citizen হ'ব লাগিব candidate permanent resident of আসামৰ হ'ব লাগিব resident then local language proficiency candidates must speak Assamese candidate Assamese জানিব লাগিব এইটো must be হয় age limit Assam Commando Battalion candidate age must be মানে Assam Commando Battalion কাৰণে বয়স হ'ব লাগিব 18 পৰা 25 বছৰ ভিতৰত এইটো till 1 জানুৱাৰী 2022 লৈকে সীমা নিৰ্ধাৰণ কৰি দিয়া হৈছে মানে 18 পৰা 25 বছৰ ভিতৰত হ'ব লাগিব
Assam Police DG CD and CG SG and Fire and ES Emergency Service কাৰণে candidate 18 পৰা 40 বছৰ ভিতৰত হ'ব লাগিব Assam Police DG CD and CG SG and Fire and Emergency Service কাৰণে 18 পৰা 40 years ভিতৰত হ'ব লাগিব and the first July 2022 লগে age relaxation category wise age relaxation আছে মানে বৰখৰ সংৰক্ষণ মানে প্ৰিজাৰ্ভেশ্যন আছে মানে SC ST আৰু ST হিলছৰ কাৰণে STP আৰু হিলছৰ কাৰণে আৰু SC কাৰণে 5 বছৰ ৰিলেক্সেশ্যন আছে OBC আৰু MOBC কাৰণে 3 years আছে education qualification must be minimum class 8 or class 8 খিনিও to apply কৰিব পাৰিব যিকোনো recognized school or institution পঢ়াব লাগিব আৰু maximum qualification SSLC or class 12 pass from recognized board or highest qualification মানে to লাগিব 12 pass হলে হ'ব যিকোনো recognized board or council পৰা মানে class 8 খিনি এপ্লাই কৰিব পাৰিব আৰু ইয়াত দিয়া আছে ফিজিক্যাল ষ্টেণ্ডাৰ্ড মানে ফিজিক্যাল ডিটেইলছ মানে ফিজিক্যাল তো কিমান লাগিব ইয়াত height আছে মানে height তো কিমান লাগিব মিনিমাম তো লাগিব জেনাৰেল আৰু OBC MOBC কাৰণে পুৰুষ মানে মেল ক্যান্ডিডেট 160 cm হ'ব লাগিব আৰু ফিমেল 150 cm হ'ব লাগিব আৰু SC কাৰণে মেল ক্যান্ডিডেটৰ কাৰণে height to লাগিব 160 cm আৰু ফিমেল 150 কি আৰু ST AS মানে ST hills আৰু STP কাৰণে মেল মানে মেল ক্যান্ডিডেটৰ কাৰণে 158 cm আৰু ফিমেলৰ কাৰণে 147.5 cm হ'ব লাগিব আৰু চেষ্টৰ কাৰণে মানে বুকুৰ কাৰণে কি লাগিব only for male বুকুৰ only for male মানে পুৰুষ ক্যান্ডিডেট সকলৰ কাৰণে চেষ্টৰ হেই দিয়া আছে মেজাৰমেন্ট দিয়া আছে ক্যাটেগৰি মানে জেনাৰেল ক্যাটেগৰি OBC MOBC নরমাল 80 cm থাকিব লাগিব চেষ্টৰ আৰু এক্সপান্ডেড মানে এটো ফুলা দিয়া পিছত 85 cm হ'ব লাগিব আৰু SC ST মানে SC STP মেল ক্যান্ডিডেটৰ এটো আছে মানে নরমালি 80 cm চেষ্ট থাকিব লাগিব আৰু এক্সপান্ডেড মানে ফুলা দিয়া পিছত 85 cm হ'ব লাগিব আৰু ST হিলছৰ কাৰণে 77 cm আৰু এক্সপান্ডেড 82 cm so এখিনি আছে ফিজিক্যাল আৰু weight candidate weight must be proportionate to height and as per medical standard or medical height corpus to decision law of the physical মানে ওজনটো কিমান লাগিব physical fitness candidate must be physical fit and have a positive aptitude for the job yes at physical fitness to মানে হেজন থাকিব লাগিব must be physical fit থাকিব লাগিব যিজন ক্যান্ডিডেট হয় medical standard candidate must maintain following medical standard তলত দিয়া এখিনি এই হয় ক্যান্ডিডেট জনে মানি চলিব লাগিব so process high color vision everybody has eyesight the distance vision should be 60 public 6 তো হেই দিয়া আছে চকুৰে কিমান মানে হেইটো ভিজিবল হয় application fee is to be paid by candidates মানে candidate কোনো requirement কাৰণে কোনো ফর্ম ফিল আপৰ পইচা দিব নালাগে আৰু ইয়াত কেনেকৈ এপ্লাই কৰিব লাগে প্ৰসেসটো দিয়া আছে সো এটো কাৰণে বেলেগ কৈ ভিডিও বনাম সো ওয়েট এন্ড সি এ আসলে সমুকৰ এই ৰিকোয়াৰমেন্টৰ বিষয়ে মেনশন কৰা হৈছে আৰু ডকুমেন্ট কি কি আপলোড দিব লাগিব কৈ দিছো candidates need to upload following documents তলত দিয়া documents আপলোড কৰিব লাগিব certificate of proof of age age proof certificate দিব পাৰে admit card মানে মেট্ৰিকৰ admit card দিব পাৰে আৰু SLC admit certificate দিব পাৰে আৰু equivalent examination আৰু তাৰ সমান্তৰাল examination then a pass certificate of SLC মেট্ৰিকৰ pass certificate লাগিব but certificate by a competent authority who have not appeared in SLC যে matriculation pass কৰা নাই বা appeared হোৱা নাই হিহঁতৰ কাৰণে মানে যিখিনি ক্লাস 8 পাছৰ পৰা কৰিব পাৰা মানে 18 বছৰৰ পৰা সো হেখিনি কাৰণে দিয়া আছে বাৰ্থ সাৰ্টিফিকেট দিব পাৰে ক্লাস
8 pass certificate for the candidate who have not appeared in SLC or matriculation. যেসকলে ক্লাছ 8 পাছ কৰি আছে মানে যাৰ বয়স 18 বছৰ আৰু সিহঁতে ক্লাছ 8 ৰ পাছ সাৰ্টিফিকেটখন দিব পাৰে মানে আপলোড কৰিব পাৰে সাৰ্টিফিকেট অফ এডিশন এসেনশিয়েল কোৱালিফিকেশন আৰু ৰিকোয়াৰমেন্টস এপ্লিকেবল আৰু মানে এক্সট্ৰা সাৰ্টিফিকেট যাৰ এনসিসি হওক or any sports certificate হেব বিচাৰিব পাৰে যদি বিচাৰে আপলোড কৰিব পাৰে সাৰ্টিফিকেট অফ কাষ্ট ফ্ৰম কম্পিউটাৰ সৰি আৰু ইয়াত কাষ্ট সাৰ্টিফিকেট প্ৰয়োজন হ'ব পাছপোৰ্ট সাইজ ফটোগ্ৰাফ পাছপোৰ্ট সাইজ ফটো বনাই ল'ব আৰু সিগনেচাৰ এইকেইটা আছিল ডকুমেন্ট অৰ মেনশন কৰাৰ ডাটা ইম্পৰ্টেন্ট ডেটস অফ আসাম পুলিচ এইটো কেতিয়া পৰা ষ্টাৰ্ট হ'ব আৰু কেতিয়া লাষ্ট ডেট সেইটো দিয়া আছে ষ্টাৰ্ট ফ্ৰম এপ্লিকেশ্যন ফ্ৰম ষ্টাৰ্ট হ'ব 10 জানুৱাৰী 2023 আৰু লাষ্ট ডেট হ'ব 8 ফেব্ৰুৱাৰী 2023 আৰু এডভাৰটাইজমেন্ট মানে এইটো অনলাইন এপ্লিকেশ্যন ফৰ্ম দিয়া আছে 10 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব আৰু এডভাৰটাইজমেন্ট ডিটেইল ইয়াত চাব পাৰে या पोस्ट नाम दिया पोस्ट आसाम पुलिस पोस्ट की আছে কোক মানে তো ৰান্ধনি 330 3টা পোষ্ট বাৰবাৰ স্টুডি কৰা 66 টা ওয়াটাৰ কেৰিয়াৰ 32 ধুবিও আছে 39 টা কবলাৰ 4 অ্যাটেন্ডেন্ট 5 গ্ৰাস কাটাৰ মালিও আছে দুটা চইচ এটো 7 টোটাল পোষ্ট আছে 458 আসাম পুলিচৰ আন্ডাৰত আসাম কমান্ডো বেটেলিয়নৰ কুক আছে ৰাজধানী আসাম কমান্ডো বেটেলিয়নৰ কুক আছে 100টা মানে কুক ইয়াত বেছি দিয়া হৈছে যেটো ফৰ্টকেট ওয়াটাৰ কেৰিয়াৰ 90 টা ধুবি 40 বাৰবাৰ 40 গাৰ্ডেনাৰ মালি আছে 5টা পেইন্টাৰ 5 সাফাই কমাৰ্চাৰ 35 ইলেক্ট্ৰিচিয়ান 5 প্লাম্বাৰ 5 কাৰ্পেন্টাৰ কাঠমিস্ত্ৰী আছে মাৰ্চন 10 টেইলৰ 15 ডিজি সিটি এন্ড আসাম এটো আছে কুক সবতে বেছি আছে চাই লব পাৰে এ আছিল মানে আসাম পুলিচৰ যি 928 টা পোষ্ট আছিল তাৰ ডিটেইলছ সমুকৰ আৰু এতিয়া আৰু আছিল এক্সাৰসাইজ ডিপাৰ্টমেন্টৰ এতিয়া এটা হেই কৰিম আলোচনা কৰিম এক্সাৰসাইজ ডিপাৰ্টমেন্টৰ যি 222 টা পোষ্ট আছে হে 22 টা কাৰণে কি মানে ডকুমেন্টছ অফ ফিজিক্যাল ফিটনেছ অফ আৰু এনি ৰিলেটেড কি লাগিব হে বিষয়ে আলোচনা কৰিম সো ওয়েট এন্ড সি under the video is ended to last date to February 8 তাৰিখে আছে start that same 10 জানুৱাৰীৰ পৰা ষ্টাৰ্ট হ'ব আৰু এক্সাৰসাইজ ৰিকমেন্ড নেম অফ পোষ্ট এক্সাৰসাইজ কনস্টেবল টু এক্সাৰসাইজ ডিপাৰ্টমেন্ট অফ দ্য কনস্টেবল হৰ নাম অফ পোষ্ট 222 টা মেল পোষ্টৰ ভিতৰত 157 টা মেল আছে আৰু ফিমেলৰ কাৰণে 65 টা আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে 114 OBC 59 SC কাৰণে 15 STP কাৰণে 23 Exercise departmentor underot আৰু মোড অফ এপ্লিকেশন পে স্কেল দিয়া আছে 14 মানে 14000 to 49000 আৰু গেট পে অফ 5000 গেট পে আৰু এলিজিবিলিটি কি লাগিব উপযুক্ত ইয়াৰ পোষ্টভাৱে এলিজিবল কি হ'ব লাগিব কেনেন মাষ্ট বি ইণ্ডিয়ান সিটিজেন এটো লাগিব পাৰ্মানেন্ট ৰেসিডেন্ট অফ আসামৰ ৰেসিডেন্স হ'ব লাগিব language proficiency candidate must speak Assamese মানে regional language to জানিব লাগিব employment exchange registration এখন আৰু employment exchange registration card খন লাগিব মানে must be register হ'ব লাগিব মানে exchange office candidate জন register হ'ব লাগিব age limit candidate age must between 18 to 13 আৰু candidate জনৰ বয়স 13 ৰ পৰা 30 আমাৰ হ'ব লাগিব মানে 18 পৰা 30 হ'ব লাগিব till 2022 চনৰ 1 জুলাই লৈকে candidate must be
18 পৰা 30 বছৰ বয়স হ'ব লাগিব আৰু এজ ৰিলেক্সেশ্যন আছে 5 বছৰ STP আৰু ST হিলছৰ কাৰণে 5 বছৰ আছে OBC MBC কাৰণে 3 বছৰ ফিজিক্যাল ফিটনেস কি লাগিব হাইট টু লাগিব জেনাৰেল ক্যাটাগৰী OBC MBC কাৰণে মেল ক্যাটাগৰী 162.56 এইটোত এক্সাৰসাইজ ডিপাৰ্টমেন্টৰ আন্ডাৰ এটো কাৰণে অলপ হাইট টু বেছি লাগিব যে আগত যেটো আছিলে আসাম পুলিচৰ যেটো ফৰ্থ গ্ৰেডৰ আছিল হেতু অলপ কম আছিল এটো বেছি লাগিব আৰু ফিমেলৰ কাৰণে লাগিব 154.94 cm SC কাৰণে 16 মেল ক্যাটাগৰী কাৰণে 162.56 আৰু ফিমেলৰ কাৰণে 154.94 cm ST হিলছ আৰু ST প্লেনৰ কাৰণে মেল কেন্দ্ৰৰ কাৰণে 160.02 cm আৰু ফিমেলৰ 152.40 cm আৰু চেছ ক্যাটাগৰীটো only for male OBC general category or MOBC কাৰণে normal to 80 cm হ'ব আৰু expanded 85 cm এটো সেম আছে আগৰটো লগত একে weight to একে আগৰটো দৰে physical fitness must have sound health both mentally and physically yes এটো exercise under জি হেৰি আছে এটো কাৰণে must মানে sound to ভালকৈ শুনিব লাগিব কাৰণে আৰু মেন্টালি আৰু ফিজিক্যালি দুটা হ'ব লাগিব আৰু ফ্ৰী ফ্ৰম অৰ্গানিক ডিফেক্ট আৰু যিকোনো অৰ্গান ডিফেক্ট হ'ব না লাগিব মানে হেৰ ওপৰ ফ্ৰী হ'ব লাগিব must undergo medical examination before appointment to the services appointment দিয়া আগতে মেডিকেল পাস হ'ব লাগিব মানে ফিজিক্যালি হয় লগতে ফিজিক্যালি মানে আৰু মেন্টালি দুটা ক্লিয়াৰ হ'ব লাগিব application fee নালাগে এটো নালাগে Interested eligible candidate may apply online to SLPRB hit কৰিব পাৰে এটো লিংক মানে কেনেকৈ এপ্লাই কৰিব লাগে হেতু দিয়া আছে তো পিছত জনোৱা হ'ব আপুনি নিজৰ মোবাইল বা ল্যাপটপ এনি ইলেক্ট্ৰনিক মিডিয়াত গৈ ব্ৰাউজাৰত গৈ এপ্লাই কৰিব পাৰে ইয়াত ডকুমেন্টছ কি লাগিব দিয়া আছে certificate to proof of age proof of certificate admit card certificate SSLC equivalent examination pass certificate of SL metric or pass certificate লাগিব mark sheet of SSLC or employment exchange registration card লাগিব or certificate of caste form or caste certificate NCC certificate issued by competent authority if any যদি NCC certificate থাকে NCC certificate দিব পাৰে এলে মানে NCC certificate কাৰণে এক্সট্ৰা মাৰ্ক থাকে লেটেষ্ট পাসপোর্ট সাইজ কালার ফটো আৰু লেটেষ্ট ফটোগ্ৰাফখন লেটেষ্ট হলে ভাল মানে ৰিসেন্টলি উতলা হ'ব লাগে আৰু ক্যান্ডিডেট সিগনেচাৰ লাগিব এটো জানুৱাৰী পৰা ষ্টাৰ্ট হ'ব আৰু 8 জানুৱাৰী মানে 8 ফেব্ৰুৱাৰীত শেষ হ'ব 2000 এয়া আছিল মানে জি কেটা ৰিক্ৰুটমেন্ট নিউলি আর অ্যাডভার্টাইজমেন্ট মানে পাবলিক মানে হে নট প্ৰকাশ পাইছে সেই কেটাৰ বিষয় সমূহ আলোচনা so if you have any query please comment হেবোৰ মই সলভ কৰিব চেষ্টা কৰিম আৰু এটো আছে সমুখৰ নতুন এডভাৰ্টাইজমেন্ট কেটা বিষয়ে যদি কেটাৰ পৰা অলপ হেল্পফুল হল বুলি ভাবে তেন্তে লাইক কমেন্ট শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু লগতে কাষত থকা বেল আইকন প্ৰেছ কৰি থব to take recent update till then bye bye জয় হিন্দ